Hello students, মই ঋতুপৰ্ণ বৰা আৰু তোমালোকে চাই আছা তোমালোকৰ ইউটিউব চেনেল জ্ঞানম টিউশন। সো এই চেনেলটোত আমি এইচএস ফাৰ্স্ট ইয়াৰ আৰু সেকেন্ড ইয়াৰৰ ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়োলজি লগতে ক্লাস 10ৰ জেনাৰেল সায়েন্সৰ বিভিন্ন টপিক বিলাক ডিসকাস কৰি থাকো। গতিকে যদিহে তুমি ক্লাস 10ৰ ষ্টুডেন্ট বা ক্লাস 11 বা 12ৰ সায়েন্সৰ ষ্টুডেন্ট তেতিয়াহলে মই তোমাক সাজেষ্ট কৰিম যে এই চেনেলটো তুমি সাবস্ক্ৰাইব কৰি লোৱা আৰু লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখা যাতে আমি নতুন ভিডিও দিয়াৰ লগে লগেই তাৰ নটিফিকেশন পাই যোৱা। সো আজি বহু দিনৰ বিৰতিৰ মূৰত ক্লাস 10ৰ ষ্টুডেন্ট সকলৰ বাবে মই লৈ আহিছো এটা নতুন ভিডিও। সো আগৰ ক্লাসটো যি সকলে চাইছিলা বহু দিন হল অৱশ্যে তোমালোকে যদি চোৱাও নাই তেনেহলে প্লেলিষ্টখনত চাই ল'ব পাৰিবা। প্লেলিষ্টখনত মোৰ ফটোখন দেখা যেটো ভিডিও দেখিবা হেতু হ'ব মোৰ লাষ্ট ক্লাস। সো তাত আমি পঢ়ি আছিলো তোমালোকৰ সেকেন্ড ইউনিটটো, সেকেন্ড লেসনটো যেটো আছিল এসিড, ক্ষাৰক আৰু লৱণ। তাৰে লাষ্ট ক্লাসত আমি পঢ়িলো এসিড আৰু ধাতব কাৰ্বনেটৰ মাজৰ বিক্ৰিয়া বা ধাতব হাইড্ৰোজেন কাৰ্বনেটৰ মাজৰ বিক্ৰিয়াৰ বিষয়ে লাষ্ট ক্লাসত আমি ডিসকাস কৰিছিলো। আজি আমি ডিসকাস কৰিম নেক্সট যেটো টপিক হেতু হল এসিড আৰু ক্ষাৰকৰ পৰস্পৰৰ মাজত বিক্ৰিয়া, মানে এসিড আৰু ক্ষাৰকে ইটোৱে হিতুৰ লগত বিক্ৰিয়া কেনেদৰে কৰে। আৰু সেই কথাটো বুজিবৰ বাবে আমাক প্ৰথমতে এটা কাৰ্যকলাপ দিছে, কাৰ্যকলাপ 2.6 তোমালোকে কিতাপত পাবা কাৰ্যকলাপ 2.6 আৰু তাত কি কৰিবলৈ কৈছে, তাত আমাক এটা সোডিয়াম হাইড্ৰক্সাইডৰ দ্ৰৱ ল'বলৈ কৈছে। সোডিয়াম হাইড্ৰক্সাইডৰ এটা দ্ৰৱ ল'বলৈ কৈছে আৰু সোডিয়াম হাইড্ৰক্সাইডটো হ'ল এটা ক্ষাৰক, তাৰমানে আমাক ক্ষাৰকৰ দ্ৰৱ এটা ল'বলৈ কৈছে। সোডিয়াম হাইড্ৰক্সাইডৰ দ্ৰৱটো লৈ তাত দিবলৈ কৈছে টোপাল টোপালকৈ ফিনলফথেলিন লিখিবা তোমালোকে চাই ভালকে। ফিনলফথেলিন আমাক ল'বলৈ কৈছে। ফিনলফথেলিন ল'বলৈ কৈছে আৰু ফিনলফথেলিন ল'লে আমি কি দেখিম সেই কথাখিনি কিন্তু ইয়াত কোৱা নাই। ফিনলফথেলিন আমাক ল'বলৈ কৈছে হয়নে, আমি গম পাব লাগিব তাৰমানে এটা কি হ'ব কথাটো। ইয়াত যেতিয়া আমি ফিনলফথেলিন ল'ম, ফিনলফথেলিনটো হ'ল এটা ইণ্ডিকেটৰ, মানে সূচক। সূচক কি হয় অলৰেডি তোমালোকৰ এই লেসনটো যেতিয়া মই পঢ়াইছো প্ৰথমৰ পৰা সেইখিনি কথা এক্সপ্লেইন কৰিছিলো। সূচক মানে হ'ল এনেকুৱা কিছুমান বস্তু যিবিলাকে সূচায় যে এই পদাৰ্থটো এসিড হয়নে বা ক্ষাৰক হয়, সেই কথাটো আমাক যি ইণ্ডিকেট কৰে, ইণ্ডিকেটৰটোকে আমি অসমীয়াত সূচক বুলি কওঁ, তো তাক আমি সূচক বুলি কওঁ। এতিয়া এই ফিনলফথেলিন এনেকুৱা যিবিলাক ইণ্ডিকেটৰ ইহঁতে ৰঙৰ পৰিৱৰ্তনৰ দ্বাৰা আমাক এইটো ইণ্ডিকেট কৰে যে এই বস্তুটো এসিড হয় নে ক্ষাৰক হয়। এটা ফিনলফথেলিন যেতিয়া ক্ষাৰকৰ লগত মিহলি হয় তেতিয়াহলে ইয়াৰ ৰংটো হয় গুলপীয়া, পিংক। তাৰমানে আমি টোপাল টোপালকৈ যেতিয়া ইয়াত ফিনলফথেলিন এড কৰিম তেতিয়া তাৰ পিছত অলপ দেৰি পিছত আমি এই কালাৰটোৰ ইয়াৰ এই সলিউশনটোৰ কালাৰটো দেখিম পিংক কালাৰ, পিংক হৈ যাব লাহে লাহে। তাৰ পিছত আমাক কি কৈছে, পিংক হোৱাৰ পিছত আমাক কৈছে যে সেই দ্ৰৱটোত আকৌ কি কৈছে টোপাল টোপালকৈ লঘু HCl দ্ৰৱ যোগ কৰা। তাৰ পিছত আকৌ যেটা পিংক হৈ গ'ল, পিংক হৈ যোৱাৰ পিছত সেই পিংক সলিউশনটোত আমাক কি কৰিবলৈ কৈছে, তাৰমানে এতিয়া আমি কি গম পালো যে ই ক্ষাৰকীয়, কাৰণ ফিনলফথেলিনে ক্ষাৰকৰ লগত কি ৰং দেখুৱায়, গুলপীয়া ৰং, পিংক কালাৰ। সো আমি গম পালো ই ক্ষাৰকীয় হৈ আছে এতিয়া সলিউশনটো। এতিয়া এই ক্ষাৰকীয় সলিউশনটোক আমাক আকৌ এড কৰিবলৈ কি কৈছে HCl। এতিয়া আমি টোপাল টোপালকৈ তাত দিছো HCl টো কি হয় এটা এসিড। টোপাল টোপালকৈ HCl দি থাকিলে এটা লেভেলত গৈ এনেকুৱা হ'বগে যে কি হ'ব, এই NaOH যেটো ক্ষাৰক সেই ক্ষাৰকৰ গুণটো তাৰমানে এই এসিডটোৱে কাটি দিব আৰু এটা সময়ত আমি দেখিম এই সলিউশনটো কালাৰলেস হৈ গৈছে। কালাৰলেস হৈ যোৱা মানে কি আমি কি বুজিম, এতিয়া ক্ষাৰক যোগ ফিনলফথেলিন মানে সেই তেতিয়া আমি কি দেখো পিংক হৈ থকাটোৱে সূচাইছে যে এই দ্ৰৱটো ক্ষাৰকীয় হৈ আছে। কিন্তু ফিনলফথেলিন যেতিয়া এসিডৰ লগত লাগি থাকে তেতিয়াহলে আমি কালাৰলেস দেখো, সেই সলিউশনটোৰ কোনো কালাৰ নাথাকে। এতিয়া যেতিয়া আমি HCl দি এটা টাইমত ই কালাৰলেস হৈ গ'ল, আমি তাৰমানে বুজিছো যে এই এসিডটো এই কি কয় দ্ৰৱটো ই এসিডিক হৈ গ'ল। এতিয়া ই কমপ্লিটলি কি হ'ল এসিডিক হৈ গ'ল, তাৰমানে এই ক্ষাৰকটোৰ গুণটো কি কৰিলে এসিডটোৱে কাটি পেলালে। বুজিছানে, আকৌ এবাৰ কৈ দিছো কথাটো। ফিনলফথেলিন হ'ল এটা ইণ্ডিকেটৰ বা সূচক যি ৰঙৰ পৰিৱৰ্তনৰ দ্বাৰা আমাক এটা দ্ৰৱ এসিডিক হয় নে ক্ষাৰকীয় হয় সেই কথাটো আমাক ইণ্ডিকেট কৰে। এতিয়া যেতিয়া আমি তাক ক্ষাৰকৰ লগত ৰাখো, ক্ষাৰকৰ লগত যদি আমি দুটোপালমান ফিনলফথেলিন দিওঁ তেতিয়াহলে আমি তাক পিংক কালাৰ দেখো। প্ৰথমতে দ্ৰৱটো আছিলে আমাৰ ক্ষাৰক দ্ৰৱ NaOH, তাত আমি প্ৰথমতে টোপাল টোপালকৈ যেতিয়া ফিনলফথেলিন এড কৰিলো তেতিয়া পিংক কালাৰ দেখিলো, তাৰমানে দ্ৰৱটো ক্ষাৰকীয়, আমি সেইটো কথা গম পালো। সেই ক্ষাৰকীয় দ্ৰৱটোত যেতিয়া টোপাল টোপালকৈ আকৌ HCl এড কৰি দিলো তেতিয়া কি হৈ গ'ল, দ্ৰৱটো এটা সময়ত গৈ কালাৰলেস হৈ গ'ল। তাৰমানে কি হ'ল সেই ক্ষাৰকীয় যেটো গুণ আছিলে সেই গুণটো কি কৰিলে এই এসিডটোৱে নাইকিয়া কৰি পেলালে। তাৰমানে আমি ইয়াৰ পৰা কি বুজিলো যে এসিডে ক্ষাৰকৰ গুণটো নোহোৱা কৰে, মানে এসিডে কি কৰে এতিয়া এই ক্ষাৰকটোক প্ৰশম কৰিলে, হেতু প্ৰশমন কৰা বুলি কোৱা হয়।
হয়নে আমি কিবা এটা বস্তু যেনিবা বিষাই আছে কিবা হৈ আছে বিষটো নাইকিয়া হয়তো বিষ প্ৰশম হোৱা বুলি নকওঁ জানো তেনেকৈ তাৰ গুণাগুণটো তাৰমানে নাইকিয়া কৰিলে গুণাগুণ নাইকিয়া কৰাটোকে আমি এটা শব্দত প্ৰশম কৰা বুলি কওঁ সো এই এচিডে ক্ষাৰকৰ গুণ নাইকিয়া কৰা আৰু ক্ষাৰকে এচিডৰ গুণ নাইকিয়া কৰা সেই কাৰণেই এই এচিড আৰু ক্ষাৰকৰ মাজৰ বিক্ৰিয়াবিলাকক কোৱা হয় প্ৰশমন বিক্ৰিয়া এটা প্ৰশমন হোৱাহে দেখিলো কিন্তু সেই বিক্ৰিয়াটোত উৎপন্ন হয় কি সেই কথাটো আমি গম পোৱা নাই সো এচিড আৰু ক্ষাৰকৰ মাজত যেতিয়া বিক্ৰিয়া হয় এচিড আৰু ক্ষাৰকৰ মাজত যেতিয়া বিক্ৰিয়া হয় উৎপন্ন হয় এটা লৱণ আৰু পানী আমি যে হৰুৰে পৰা শুনি থাকো তিতাই টেঙাই নলবা যদি খাৰে টেঙায়ো কৰে ক্ষতি এটো যে বস্তুটো হেতুৱে কথাটো এই আমাৰ যে পেটত পাথৰবিলাক হয় এইবিলাক ক'ব পৰা সোমাহি নেকি পেটত নহমাই এইবিলাক কৰ পৰা আহে আমি খোৱা বস্তুৰ পৰাই কিবা কিবি বিক্ৰিয়া হৈ আমাৰ ভিতৰত সেই পাথৰবিলাক সৃষ্টি হয় হয়নে কিছুমানে কয় বেয়া ভেজাল তেল খাইছো কিবা হৈছে সেইকাৰণে হৈছে কিন্তু আসলতে এই কথাবিলাক আমি মানি নচলাৰ কাৰণে আমাৰ কি হয় পেটতে পাথৰ জাতীয় বস্তুবিলাক উৎপন্ন হয় এটা এটো দেখিলা নাই এচিড আৰু ক্ষাৰক লৱণ তিতা বস্তুবিলাকত কি থাকে ক্ষাৰক থাকে টেঙা বস্তুবিলাকত কি থাকে এচিড থাকে সো দুইটাৰ মাজত বিক্ৰিয়া হলে ইয়াত কি হ'ব লৱণ উৎপন্ন হ'ব হয়নে সেই কাৰণে এই বিক্ৰিয়াবিলাকত এই যে লৱণ উৎপন্ন হয় আমাৰ পেটত যিবিলাক পাথৰ হয় সেইবিলাক তাৰমানে কিছুমান লৱণ হয় আৰু সেই লৱণটোক যেতিয়া বাহিৰৰ পৰা ডক্টৰ এজনে কিবা কিবি টেষ্ট কৰি গম পায় যে সেই লৱণটো কি লগ লাগি ফৰ্ম হৈছে তেতিয়া তেনেকুৱা ক্ষেত্ৰত কেতিয়াবা কি হয় দৰব দি দিয়ে বাহিৰৰ পৰা ভাল হৈ যায় মানে সেই লৱণটো গলি যায় কিন্তু সকলো লৱণটো একে প্ৰকাৰৰ নহয় একেবিলাক বস্তু লাগি উৎপন্ন নহবও পাৰে সো সেই কাৰণে কি হয় কিছুমানৰ ক্ষেত্ৰত হেতু অপাৰেচন কৰিবলগীয়া হয় গতিকে কথাটো এনেকুৱা নহয় যে সকলোৱে দৰব খাই পাথৰ ভাল কৰিব পাৰে বুজিছানে এটা এটা ভুল ধাৰণা এতিয়া এই কথাটো নিশ্চয় তোমালোকে নিজে ৰিলেট কৰিব পাৰিছা কথাটো কেলে আমি খাৰে টেঙাই একেলগে খাব নালাগে গতিকে খাৰে টেঙাই একেলগে নোখোৱা বিক্ৰিয়াটো বুলি মনত ৰাখিলে হৈ যাব কি উৎপন্ন হয় খাৰে টেঙাই একেলগে খালে লৱণ উৎপন্ন হয় এচিড আৰু ক্ষাৰকৰ মাজৰ বিক্ৰিয়াত কি উৎপন্ন হয় লৱণ আৰু পানী উৎপন্ন হয় এতিয়া তাৰ যদি এটা উদাহৰণ আমি চাওঁ এই মাত্ৰ আমি এচিড ক্ষাৰক কাৰ কথা পঢ়িলো NaOH হেকিটাকে চাইছো NaOH ক্ষাৰক আমি ইয়াত লৱণটো লৈ লৈছো বা এচিডটো লৈ লৈছো সৰি অম্ল এচিডটোক আমি অম্ল বুলি কওঁ বা আমলিক ইয়াত এচিডটো লৈছো আমি HCl HCl আৰু NaOH ৰ মাজত বিক্ৰিয়া হলেনো কি হয় HCl আৰু NaOH ৰ মাজত যদি বিক্ৰিয়া হয় তেতিয়া হলে উৎপন্ন হয় আমি যেটো খোৱা লৱণ আমি যেটো নিমখ খাওঁ দৈনিক হেতু NaCl প্লাস আৰু কি উৎপন্ন হয় বুলি কৈছে H2O ইনে বিক্ৰিয়াটো হল প্ৰশমন বিক্ৰিয়া কিয় প্ৰশমন বিক্ৰিয়া কাৰণ এচিডে ক্ষাৰকৰ গুণ আৰু ক্ষাৰকে এচিডৰ গুণ নোহোৱা কৰে হেতু কাৰণে তাক আমি প্ৰশমন বিক্ৰিয়া বুলি কলো আৰু তাৰ লগত কথাটো হল কি ইহতৰ মাজত বিক্ৰিয়া ঘটিলে উৎপন্ন হয় কি লৱণ আৰু পানী উৎপন্ন হয় মই ভাবিছো তোমালোকৰ এই কথাটো এতিয়া ধুনিয়াকে ক্লিয়াৰ হৈ গৈছে এতিয়া আমাৰ নেক্সট যেটো বিক্ৰিয়া আছে হেতু আছে ধাতৱীয় অক্সাইডৰ লগত এচিডৰ বিক্ৰিয়া মানে ধাতৱ অক্সাইড কোনবিলাকনো সোডিয়াম অক্সাইড মেগনেছিয়াম অক্সাইড মানে ধাতু এটা যেতিয়া অক্সিজেনৰ লগত লগ লাগি থাকে তাকে আমি কি বুলি কম ধাতৱ অক্সাইড যেটো আমি মেগনেছিয়াম অক্সাইড যে উৎপন্ন হৈছিল একদম ফাৰ্স্ট আমাৰ যেটো কাৰ্যকলাপ আছিল কিতাপখনৰ একেবাৰে ফাৰ্স্ট যেটো আমাৰ কাৰ্যকলাপ হেতু এটা কি হয় তাৰমানে ধাতৱ অক্সাইড এটা ধাতৱ অক্সাইডে যদি এচিডৰ লগত বিক্ৰিয়া কৰে এই বিক্ৰিয়াটো এটা গুৰুত্বপূৰ্ণ কথা আছে ইয়াৰ লগত ৰিলেটেড ধাতৱ অক্সাইড আৰু এচিডৰ মাজত যেতিয়া বিক্ৰিয়া কৰে তেতিয়াও আমি এই একেগিটা বস্তুৱে পাওঁ লৱণ যোগ পানী এটা ওপৰৰ বিক্ৰিয়াটোত আমি কি দেখিছিলো ইয়াৰ লগত ৰিলেটেড এটা ইম্পৰ্টেন্ট কোৱেশ্চন আছে 1 মাৰ্কৰ কোৱেশ্চন সেই কাৰণে তোমালোকক মই এই কথাটো বুজাই আছো চোৱা এচিড আৰু ক্ষাৰকৰ মাজত বিক্ৰিয়া হওঁতে আমি কি দেখিলো লৱণ আৰু পানী উৎপন্ন হল এতিয়া ধাতৱ অক্সাইড আৰু এচিডৰ মাজত বিক্ৰিয়া হলতো আমি কি দেখিলো লৱণ আৰু পানী উৎপন্ন হল এচিডটো একে আছে দুইটাতে এতিয়া ইয়াত ক্ষাৰকৰ জায়গাত কোন আহিলে ধাতৱ অক্সাইড তাৰ মানে আমি ইয়াৰ পৰা কি গম পাব পাৰো যে ধাতৱ অক্সাইড বিলাক কি হয় ক্ষাৰকীয় অক্সাইড এটা এটা ইম্পৰ্টেন্ট কোৱেশ্চন যে ধাতৱ অক্সাইড বিলাক কেনে ধৰ্মী বা কোৱেশ্চনটো বিভিন্ন প্ৰকাৰে আহিব পাৰে তোমালোকে বুজি লবা আৰু সেই প্ৰশ্নটোৰ উত্তৰটো হল কি ধাতৱ অক্সাইডবোৰ ক্ষাৰকীয় বুজিলানে কথাটো এটা নেক্সট আৰু এটা আমাৰ ৰিঅ্যাকচন আছে হেতু হল অধাতৱীয় অক্সাইড বা অধাতৱ অক্সাইডৰ লগত ক্ষাৰকৰ বিক্ৰিয়া অধাতৱ অক্সাইডৰ লগত যেতিয়া ক্ষাৰকৰ বিক্ৰিয়া হ'ব তেতিয়াও আমি একেগিটা প্ৰডাক্টে দেখিম লৱণ যোগ পানী
এতিয়া ইয়াত কি হ'ল ইয়াত ক্ষাৰকটো ক্ষাৰকেই আছে কিন্তু এতিয়া এচিডৰ জায়গাত কোন আহিলে অধাতব অক্সাইড তাৰ মানে অধাতবীয় অক্সাইড বিলাক কি বুলি গম পালো ধাতব অক্সাইড বিলাক আমি গম পালো ক্ষাৰকীয় এটা অধাতব অক্সাইড বিলাক তাৰ মানে কি হয় অধাতব অক্সাইড বিলাক এসিডিক হয় বা আম্লিক হয় হয়নে কাৰণ অধাতব অক্সাইডে ক্ষাৰকৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন কৰিছে লৱণ আৰু পানী উৎপন্ন কৰিছে ধাতব অক্সাইডে এচিডৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন কৰিছে লৱণ আৰু পানী উৎপন্ন কৰিছে ইয়াৰ পৰা আমি বুজি পাইছো যে ধাতব অক্সাইডটোৱে ক্ষাৰকৰ নিচিনাকে কাম কৰিছে এই বিক্ৰিয়াটোত আৰু এই বিক্ৰিয়াটোৰ পৰা আমি বুজি পাইছো যে অধাতব অক্সাইডটোৱে কিহৰ নিচিনাকে বিক্ৰিয়া কৰিছে অম্ল বা কিহৰ নিচিনাকে বিক্ৰিয়া কৰিছে এচিডৰ নিচিনাকে বিক্ৰিয়া কৰিছে সো এইখিনিয়ে কথা প্ৰথম কথা আমি গম পালো যে এচিড আৰু ক্ষাৰকৰ মাজৰ বিক্ৰিয়াত লৱণ আৰু পানী উৎপন্ন হয় আৰু বিক্ৰিয়াটোক আমি প্ৰশমন বিক্ৰিয়া বুলি কওঁ নেক্সট কথা আমি গম পালো যে ধাতব যিবিলাক অক্সাইড হয় ধাতব অক্সাইড বিলাকে কি কৰে এচিডৰ লগত বিক্ৰিয়া কৰি যিদৰে ক্ষাৰকে এচিডৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে ঠিক একেদৰে ধাতব অক্সাইডেও এচিডৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে হেহে ধাতব অক্সাইডবোৰ ক্ষাৰকীয় আৰু অধাতব অক্সাইডবোৰে এচিডৰ দৰে ক্ষাৰকৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে হেহে অধাতবীয় অক্সাইড বিলাক এচিডিক হলে সো মই ভাবিছো তোমালোকৰ এইখিনি বস্তু এতিয়ালৈকে যিখিনি বুজালো সেইখিনি ক্লিয়াৰ হৈছে যদি ভিডিওটো চাই তোমালোকৰ ভাল লাগিছে বা তোমালোকে বুজি পাইছা তেতিয়াহলে লাইক এটা কৰিবা কমেন্ট কৰি জনাবা তোমালোকৰ কমেন্টে উৎসাহ দিয়ে আমাক বহুত নতুনকৈ ভিডিও বিলাক বনাই থাকিবলৈ আগৰ যেটো ভিডিও মই বনাইছিলো তাত তোমালোকক মই কৈছিলো যে 500 ভিউজ হলে আকৌ এটা ভিডিও দিম কিন্তু 500 আজিলৈকে নহল 400 সামথিং হল তথাপিতো নেক্সট ভিডিওটো দিলু তোমালোকে যিমান পাৰা লগৰীয়া সকলৰ লগত শেয়াৰ কৰিবা তোমালোকে যিমান শেয়াৰ কৰা যিমানে ষ্টুডেন্ট উপকৃত হৈছে বুলি আমি গম পাও আমাৰো নতুনকৈ ভিডিও বনাই থাকিবৰ বাবে আমি মোটিভেট হওঁ হেহে যিমান পাৰা শেয়াৰ কৰিবা আৰু লাইক কমেন্ট কলুৱে কৰিবা যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লবা নেক্সট ভিডিওবোৰ পাই থাকিবৰ বাবে থ্যাংক ইউ